পুত্র পুত্র পুরী কোনে মুগ্ধ পুত্র কর্ণময় রাধা রনন্দ কোন তুমি দেবী আসম্ভিতে পুত্র বুলি শুনালাহি মধুর বচন যিয়ে কি নোহোৱা তুমি ভাবিবৰ মোৰ নাই প্ৰয়োজন পিতৃ পূজা এই হ'ল মোৰ বাকী থকা ফুলৰ অঞ্জলি চৰণত দিওঁ উপহাৰ বুলি কৰিবা কহন নিজ গুণে আহিছা যেতিয়া পুত্ৰ বুলি কৰিছাহি সম্বোধন মোৰ এই ফুলৰ অঞ্জলি নিঘিনাই কৰিবা কহন লোৱা বাচা হিয়া উজাৰি কৰিছো আশীৰ্বাদ চোৱা বাচা কুন্তিময় পাণ্ডৱ জননী পাণ্ডৱ জননী তুমি পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ তেজ দীপ্ত সূৰ্যৰ নন্দন কুন্তিময় সঁচাকৈয়ে জননী তোমাৰ অভাগিনী মাতৃয়ে আজি বিচাৰিছে তোমাক ল'বলৈ বুকুত সাৱটি মাতৃ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে জগতত পাইছা বন্দনা কিয় দেৱী কিয় আহি হতভগা নিক্ষিণ কন্যক যাচি দিছাই মাতৃত্ব তোমাৰ মইতো বিচৰা নাই সেই অধিকাৰ সেই আশাক দিয়া নাই হৃদয়ত ঠাই এতিয়াও চোৱা দেৱী লৈ মোৰ পূজাৰ ভক্তি অৰ্ঘ অঞ্জলি মাতৃ হৈ যঘুৱন্ত পঞ্চ পাণ্ডৱৰ গৌৰীবিনী যশস্বিনী হৈ থকা মাতৃ তুমি দূৰতেই উজলি হুতপুত্ৰ ধীৰথ ৰাধাৰ নন্দনময় হীনময় নিশময় নাচাপিবা কাষ মোৰ কৰিছো মিনতি নাচাপিবা কাষ মোৰ কৰিছো মিনতি অভিমান নিৰিধিয়া পুত্ৰ যিমানেই হীন বুলি তুমি ভাবিছা নিজকে সিমানেই হীন তুমি নোহোৱা কদাপি কৰ্ণ তুমি ভুৱন বিখ্যাত হিমাদ্ৰীৰ দৰে উচ্চশীৰ তোমাৰ জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ এই কথা কোনেও নাজানে জননী নিবিচাৰো আজিও জানো মই হুত পুত্ৰ ধীৰথ ৰাধাৰ নন্দন এই মোৰ উপযুক্ত পৰিচয় লাভ কৰি তুমি মোক কুমাৰী কালতে লুকুৱাই কলংকৰ পূজা মাতৃ হৈ জনম দায়িনী অতি নিদাৰুণ ভাৱে বিসৰ্জিলা নদীৰ গৰ্ভ ঠেলি দিলা মাতৃ জমৰ মুখত কান্দিব লাগিছে সেইদিনা
সেইদিনা অলপ নাভাবিলা মাতৃ, সেইদিনা তুমি অলপ নাভাবিলা মাতৃ, মাতৃ হই রাক্ষসী ছেড়ে যে হাসতে বিহিলাই তোমার পুত্রকু। আছে জানো কোন মাতৃ এই জগতত তোমার তরে নিষ্ঠুরা। দুঃখ মূল্য দেখিলা কপালে, লিখিলা কপালে। যোৱা কথা হৈ গল জননী, এইবোৰ পাহৰা কাহিনী আজি কিয় আহিছা মাতৃ? বুৱাব খুজিছা কিয় স্নেহৰ মুণ্ডাকেলি? মেলি দিছা কিয় হৃদয়ৰ ৰুদ্ধ দুৱাৰ? দুখ মোৰ আজি মই কৰিছো স্বীকাৰ, লুকুৱা কলংক মোৰ উচ্চ কণ্ঠে আজি জগতত কৰিম প্ৰচাৰ। শুনিলে কাহিনী তোমাৰে যশস্যা হ'ব বাচা, সেইবাবে নিজ হাতে আজি দিয়া মোক শত দণ্ড বাজা, নিজ হাতে শত দণ্ড দিয়া। তাৰ বাবে মাতৃ আজি হল বহু পলম। তথাপিতো দুখ মই নিদিও তোমাক। দুখ মোৰ চিৰ অদৃশ্যৰ। মই বাচা চিৰ ভাগ্যহীনা। নতুকিবা সকলো জননী, পুত্ৰ হৈ যে মাতৃৰ সকলো নোৱাৰো যে স্থিৰ হৈ চাব। বাচা এতিয়াও কোৱা যদি দিবলৈ সত্য পৰিচয়, পঞ্চভ্ৰাতা আহিব লহৰি, যুধিষ্ঠিৰে আঁঠু ল'ব তোমাৰ আগত। হস্তিনাপুৰৰ ৰাজ সিংহাসনৰ সহজতে তুমি হবা অধিকাৰী বাচা, সহজতে তুমি হবা অধিকাৰী। নালাগে মাতৃ মোক ইমান সৌভাগ্য। মৰ্ত্যৰ মানৱ মই নহওঁ দেৱতা, না কিম্বা গত মোৰ হৰগৰ নন্দন ছবি। পাণ্ডৱৰ জ্যেষ্ঠ হবলৈ কৰা নাই হাবিয়াস মনত। দুৰ্যোধন হিতাকাংক্ষী মহামিত্ৰ মোৰ, যাৰ করুণার বলতেই লোভিব পারিছু রাজপদ অতুল সম্পদ। হেই হে মাতৃ, গৌরবর হিতাকাঙ্ক্ষী হই তুলিম হাতত অস্তময় ভারত যুদ্ধত। নিবিচাৰো তৎপবল আছে মোৰ পুৰুষত্ব কায়ত্ব হৈ, তাৰ মহায়তেই অধিকাৰ কৰিলম নিজ প্ৰাপ্যস্থান। হে জননী, থাকিবা তুমি মাতৃ হৈ চিৰদিন পঞ্চ পাণ্ডৱৰ। কোৱা বাচা, কি ভৰসা আছে তোমাৰ কথাৰ? মহাবীৰ কৰ্ণৰ হাতত হব জানো নিস্তাৰ পঞ্চ পাণ্ডৱৰ? অৰ্জুন হে একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ, কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ।
আকিশারি পাণ্ডৱৰ নহব পিঘিনি এই কৰ্ণৰ হাতত। শুনি প্ৰতিশ্ৰুতি তোমাৰ সন্তোষ মই লভিলো মনত, কিন্তু বাছা অৰ্জুনো বাৰু নৰবনে জীয়াই। এই কথা নাজানে জগতে, অর্জুন থাকিলে জীয়াই এই কর্ণ নাথাকিব। থাকে যদি মহারথী কর্ণ জীয়াই, তেন্তে অর্জুনৰ নহব নিস্তাৰ। যেনে তেনে থাকিব তোমাৰ পঞ্চ পাণ্ডৱ জীয়াই। হয় যদি পিঠে লিপিতেনে কোনে খাই কৰিব খণ্ডন। বল বল লভাগিনী কুন্তি, কান্দোতে কান্দোতে তোৰ জীৱন যাব। কান্দোতে কান্দোতে তোৰ জীৱন যাব। পাছা কৰ্ণ আহিলো এতিয়া, থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ, থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ, থাকে যেন প্ৰতিশ্ৰুতি মনত তোমাৰ। অৱশ্যেই থাকিব মাতে, যোৱা তুমি নিৰ্ভয় মনেৰে। কৰ্ণৰ হিতৰ বাবে আজিওতো তুমি নাহিলা জননী। পাণ্ডৱৰ মংগলৰ বাবে আহিছিলা তুমি, তাকে পাই গুচি গলা তুমি। তাৰ লগে লগে এই হীন উপেক্ষিত কৰ্ণক তোমাৰ নাজা নীলা কিনো দিলা দান। ৰাক্ষসী মাতৃ হৈ পুত্ৰৰ আগত মেলি দিলা মৃত্যুৰ দুৱাৰ। পদ্মা